ভেদাইলতা পাতখিনি ভালদৰে ধুই মিক্সি জাৰটোত দিলোঁ, অকণমান পানী দিলোঁ আৰু মিহিকৈ এটা পেষ্ট কৰি ল'লোঁ। এতিয়া এখন চালনীৰে চেকি লৈছোঁ, কোমলীয়া পাত হ'লে চেকিবৰ কোনো দৰকাৰেই নাই। কেৰাহীত তেল গৰম কৰি নিমখ হালধি সনা মাছকেপিচ আধা ভজা কৰি লৈ তেলৰ পৰা টুকি ল'লোঁ। এই তেলখিনিতে এতিয়া মিহিকৈ সৰহকৈ কটা পিঁয়াজ দিছোঁ আৰু অলপমান সৰহকৈ নহৰু থেতালি পেলাই দি দিছোঁ। ভাজি লোৱা পিঁয়াজ নহৰুখিনিত এতিয়া সিজাই লোৱা আলু পিটিকি পেলাই দি দিছোঁ। নিমখ দিছোঁ, হালধি দিছোঁ আৰু চেকি লোৱা ভেদাইলতাৰ ৰসখিনিও ইয়াতে দি দিছোঁ। উতলি অহাৰ পাছত ইয়াতে ভাজি থোৱা মাছকেপিচ দি দিলোঁ, হেতা পকা জলকীয়াও দি দিলোঁ, জিৰা গুড়ি দিলোঁ, জালুক গুড়ি দিলোঁ। মাছ সিজিবৰ কাৰণে ঢাকি দিলোঁ জোলখন। ইয়াত আৰু বেলেগ মছলা দিবৰ দৰকাৰেই নাই, স্বাস্থ্যৰ বাবে যথেষ্ট উপকাৰী মাছ দি বনোৱা ভেদাইলতাৰ জোলখন তৈয়াৰ হৈ গ'ল। আজিলৈ আহিছোঁ, বাই বাই।